হেল্ল বন্ধু বান্ধৱীসকল, চাওকচোন এইজোপা ইমান ডাঙৰ ডাঙৰ পাতৰ মানি প্লাণ্ট। সকলোৱে নিশ্চয় মানি প্লাণ্ট লগাইছে। কাৰ কাৰ এনেকুৱা ডাঙৰ পাতৰ মানি প্লাণ্ট আছে বাৰু জনাবচোন। এইজোপা মই দেখুৱাইছোঁ আপোনালোকক, কিন্তু কথাটো হ'ল কি, এইজোপা মোৰ নহয়, মই সঁচা কথা কৈছোঁ। মোৰজোপা মই দেখুৱালোঁ, অলৰেডি ভিডিঅ' দিলোঁ। এইজোপা হৈছে মোৰ জাজনীৰ, মোৰ ভণ্টি এজনীৰ, মানে মোৰ আমাৰ ঘৰৰে, তাহাঁতৰ ঘৰৰ। আজি আমি 31 ডিচেম্বৰ পিকনিক খাইছোঁ, গতিকে আমি ইয়াত আজি চবেই ভোজ খাইছোঁ। সেইকাৰণে ফুলকে আছিলে তাহাঁতৰ ঘৰত। মই ভাবিলোঁ আপোনালোকক এইখিনি অকণমান শ্বেয়াৰ কৰি দেখুৱাই দিওঁ। মই ট্ৰায়াংগল হাৰটো থৈছে তেওঁ। গোলাপ আছে আৰু এইখিনি দি থৈছে আৰু এণ্ডিং যিও, এনেকৈ এইখিনিত অলপ এনেকৈ এনেকৈ থৈছে। ইয়াত কপৌ ফুল আছে, কপৌ ফুল দি থৈছে তেওঁ। এই চাং পাতি ইয়াত এয়া এনেকৈ এনেকৈ ইন্দ্ৰমালতী, বিভিন্ন ধৰণৰ ফুল আছে এওঁৰ। এয়া মোৰ ডাঙৰ জাজনীৰ ঘৰ হয়, তাহাঁতৰ এয়া স্নেক প্লেট আছে ইয়াত। গতিকে মই প্ৰেক্টিকেলটো আজি কৰিব নোৱাৰোঁ, কাৰণ আমি আজি পিকনিক খাইছোঁ 31 ডিচেম্বৰ গোটেইখিনিয়ে মিলি। গতিকে তাহাঁতৰ ঘৰত যিখিনি ফুলবাৰী এই পাতি থৈছে, ফুল ফুলি আছে, মই সেইখিনিকে দেখুৱাই দিছোঁ। তাহাঁতিও বৰ সুন্দৰকৈ ফুল লগাইছে। এয়া চাওকচোন, ফুলৰ মাজত তুলসীও আছে। এয়া ইন্দ্ৰমালতী ক্ৰিচেণ্থিমাম ইয়াত লগাই থৈছে। তুলসীৰ লগতে কিমান লাইন হৈ আছে, বহুতখিনি আছে, হেংগিঙত আছে, দেখিছে। আৰু এইটো মোৰ ডাঙৰ জাজনীৰ ঘৰ। এয়া মোৰ সৰু, এয়া মোৰ সৰু জা দুগৰাকী আছে, তেওঁলোকেও পাতি থৈছে হিবিস্কাছ, জবা, কটন, বাগান ভেলিয়া। এয়া চাওক এনেকৈ লগাই থৈছে। এইজোপা ফুলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া তেওঁলোকে লগাই থৈছে ইমান সুন্দৰকৈ। বাগান ভেলিয়াও ফুলাই থৈছে, ব্লিডিং হাৰ্ট লগাই থৈছে, ডাবল ৰেড কালাৰ, হোৱাইট এণ্ড পিংক আৰু দুইটাই ফুলি আছে। ইমান ধুনীয়া লাগিছে। বিভিন্ন ধৰণৰ ফুল এওঁলোকে লগাই থৈছে, সুন্দৰকৈ লগাই থৈছে, ইমান ধুনীয়া প্ৰচেছত থৈছে। চাওকচোন ইম্প্ৰেছন, ইমান ধুনীয়াকৈ ফুলি আছে। ফাৰ্ণ আছে, ডেভিল বেকবোন আছে, নয়নতৰা আছে, এনেকৈ বহুতখিনি ফুল ইহঁতি লগাই থৈছে। এয়া কটন আছে, বুটাম ফুল আছে, এনেকৈ এইখিনি চাওক গলিচা, ইমান সুন্দৰ লাগিছে। গোটেই লাইনকৈ দি থৈছে, ডাঠ হৈ গৈছে। ইয়াত এইফালেও আছে, এইখিনি বিৰাট ধুনীয়া লাগিছে।